हेलो एवरीवन मैं रिम्पी आपनालोकर सकलोके स्वागत करिছোঁ रिम्पीज किचेनले। আজি मैं सिंगारा रेसिपी एटा লৈ আহিছোঁ। खूब सहजते এই सिंगाराটো দোकाনৰ দৰে ঘৰতে বনাই ল'ব পাৰি আৰু খাবলৈও खूब टेस्टी হয় सिंगाराটো। सिंगाराটোৰ কাৰণে মই প্ৰথমে ডোটো বনাই লৈছোঁ। ডোটোৰ কাৰণে মই 1 বাটি ময়দা লৈ লৈছোঁ। তাত মই 1 চামুচ নিমখ মিলাই লৈছোঁ। এতিয়া মই আজৱাইন লৈ হাতৰ তলুৱাত লৈ ক্ৰাশ কৰি লৈছোঁ, ভালদৰে ক্ৰাশ কৰি মিলাই লৈছোঁ। এতিয়া মই 4 চামুচ ৰিফাইন তেল দি লৈছোঁ। ৰিফাইনখিনি দি ভালদৰে মিলাই লম মই এইদৰে। खूब ধুনিয়াকৈ মিলাই ল'ব লাগিব, এইদৰে মুঠি বান্ধিব লাগিব, তেতিয়াহে মানে ক্ৰাঞ্চি হ'ব বস্তুটো। এতিয়া মই পানী মিলাই এটা ডো বনাই ল'ম। ডোটো বেছি নৰম হ'ব নালাগিব, অলপ হাৰ্ডেই হ'ব লাগিব। এইদৰে বনাই লৈছোঁ মই। 15 মিনিটৰ কাৰণে ঢাকি থম মই। এতিয়া সিঙাৰা মছলাৰ কাৰণে আমাৰ প্ৰয়োজনীয় সামগ্ৰীসমূহ হৈছে বাদাম, কচুৰি মেথি, ধনিয়া আধা চামুচ, গোটা ধনিয়া, চপ গুটি আধা চামুচ, আদা আৰু কেঁচা জলকীয়াৰ পেষ্ট, ৰেড চিলি পাউডাৰ আধা চামুচ, ধনিয়া পাউডাৰ আধা চামুচ, জিৰা পাউডাৰ আধা চামুচ, হালধি পাউডাৰ, বইল কৰা আলু দুটা, কাটি লোৱা ধনিয়া, নিমখ, মিঠাতেল। এতিয়া মই কেৰাহীত তেল দি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পিছত মই বাদামখিনি ভাজি লৈছোঁ ভালদৰে। এতিয়া মই আৰু অলপ তেল দি লৈছোঁ তাত। এতিয়া মই গোটা ধনিয়াখিনি, গোটা চপ দি ভালদৰে মিলাই লৈছোঁ। এতিয়া মই আদা আৰু জলকীয়াৰ পেষ্টটো দি লৈছোঁ। দি মই 2 মিনিট ভাজি ল'ম ভালদৰে। এতিয়া মই পাউডাৰ মছলাখিনি এড কৰি লৈছোঁ। পাউডাৰ মছলাখিনি দি মিলাই ল'ব লাগিব ভালদৰে। এতিয়া মই বইল কৰি ৰখা আলুখিনি দি লৈছোঁ। তো মেশ কৰি লৈছোঁ আলুখিনি মই। এতিয়া মই মিলাই লৈছোঁ ভালদৰে মছলাখিনিৰ লগত। এতিয়া মই পৰিমাণ মতে নিমখ দি লৈছোঁ। নিমখ দি ভালদৰে মিলাই লৈছোঁ মই এবাৰ। এতিয়া ভাজি লোৱা বাদামখিনি দি লৈছোঁ তাত। বাদামখিনি দি তাত 2 মিনিট ফ্ৰাই কৰিব লাগিব। তাৰ পিছত কচুৰি মেথিখিনি এড কৰি লৈছোঁ। কচুৰি মেথিখিনি দি মই 1 মিনিট আকৌ ফ্ৰাই কৰি লৈছোঁ। এতিয়া কাটি লোৱা ধনিয়া পাতখিনি দি লৈছোঁ। ধনিয়া পাতখিনি দি 2 মিনিটমান ভালদৰে ফ্ৰাই কৰি ল'ব লাগিব। এইদৰে হৈ গ'ল মোৰ মছলাখিনি ফ্ৰাই কৰা। এতিয়া মই প্লেট এখনত নমাই লৈছোঁ। এতিয়া মই ময়দাৰ ডোটো ভালদৰে এবাৰ মঠি লৈছোঁ। এতিয়া মই ৰুটিৰ কাৰণে গোলাটো যিদৰে বনাওঁ তেনেকুৱা মই ভাগ কৰি লৈছোঁ। এইদৰে আমি নৰ্মেল ৰুটিখন যেনেকৈ বনাওঁ তেনেকৈ বনাব লাগিব, খালি অলপ পাতলাকৈ বনাব লাগিব, খুব পাতলাকৈ বনাব লাগিব। এতিয়া মই মাজৰ পৰা চাকু এখনেৰে দুফাল কৰি লৈছোঁ ৰুটিটো এইদৰে। এতিয়া সিঙাৰা বনাবলৈ কাৰণে মই প্ৰথমে এই ওপৰৰ পাৰ্টটোত পানী লগাই লৈছোঁ। এতিয়া মই এটা পাৰ্ট ফোল্ড কৰি লৈছোঁ। সেইটো পাৰ্টৰ ওপৰত মই আকৌ এবাৰ পানী লগাই লৈছোঁ আঙুলিৰে। এতিয়া মই তাৰ ওপৰৰ পাৰ্টটো লগাই লৈছোঁ তাত। লগাই মই হাতৰ মাজত এইদৰে লৈ ল'ম, কোণ টাইপৰ বনাই ল'ম এইদৰে। এতিয়া মই আলুৰ মছলাখিনি তাত ভৰাই লৈছোঁ। এতিয়া মই ওপৰৰ পাৰ্টটোত বন্ধ কৰিবৰ কাৰণে এইদৰে আৰু এবাৰ পানী লগাই লৈছোঁ মই। এতিয়া মই ওপৰৰ পাৰ্টটো এইদৰে টানি এইদৰে মই
মুখটো বন্ধ কৰি দিছোঁ চব। এয়া মোৰ এটা চিঙৰা হৈ গ'ল বনাই। কিমান সহজতে হৈছে দেখিছে। মই আৰু এটা দেখাই দিছোঁ। ওপৰৰ পাৰ্টটোত এইদৰে পানী লগাই ল'ব লাগিব। এতিয়া মই ওপৰৰ পাৰ্টটোলৈ ফ'ল্ড কৰি ল'ম। তাৰ ওপৰত আকৌ পানী লগাই লৈছোঁ। এতিয়া আকৌ ওপৰৰ পাৰ্টটো লগাই ল'ম, তাত জইন কৰি ল'ব লাগিব। এইদৰে কোণ টাইপৰ হৈ যাব বস্তুটো। তাৰপিছত হাতৰ মাজত লৈ এইদৰে মই আলুৰ মছলাখিনি তাত ভৰাই ল'ম। এতিয়া ছাইডটোত এইদৰে পানী লগাই ল'ব লাগিব মুখটো বন্ধ কৰিবৰ কাৰণে। তাৰপিছত এইদৰে মুখটো বন্ধ কৰি ল'ব লাগিব। এইদৰে হেঁচি হেঁচি দিছোঁ যাতে খুলি নাযায়। দেখিছে কিমান সহজতে বনাই লৈছোঁ মই। এতিয়া মই কেৰাহী গৰম কৰি লৈছোঁ। তাত চিঙৰাখিনি ভাজিবলৈ মই ৰিফাইন তেল দি লৈছোঁ। ৰিফাইনখিনি যেতিয়া মোৰ ভালদৰে গৰম হৈ গ'ল, তেতিয়া মই চিঙৰাখিনি দি লৈছোঁ। এতিয়া মই গেছৰ ফ্লেমটো একদম ল' কৰি দিম। মনত ৰাখিব, চিঙৰাটো একদম ল' ফ্লেমত ফ্ৰাই কৰিব লাগিব, নহ'লে ওপৰৰ পৰা ৰঙা হৈ যাব, ভিতৰৰ পৰা কেঁচা হৈ থাকিব। অলপ সময় লাগিব। সময় লাগিলে একদম ল' ফ্লেমত লাহে লাহে ফ্ৰাই কৰিব লাগিব। তেতিয়া বস্তুটো খাবলৈ খুব খাস্তা টাইপৰ হ'ব আৰু খায়ো খুব ভাল লাগিব। এয়া মোৰ ভাজি হৈ গ'ল চিঙৰাটো। খুব লাহে লাহে মই ভাজিছোঁ কম ফ্লেমত ৰঙাকৈ। এয়া আপোনালোকৰ মোৰ ৰেচিপিবোৰ ভাল লাগিলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো প্ৰেছ কৰিব আৰু মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।